বহুত ডিমান্ডেবল গাড়ি হয়, ক্রেটা এসএক্স 1.6 পেট্রোল ভেরিয়েন্টর হয়, অনলি 35,000 কিলোমিটার চলিছে, ফ্রন্ট বাম্পার টু রিয়ার বাম্পার ফুল অরিজিনাল পেইন্টত আছে। গতিকে প্রথমে এবার গাড়িখন আপনাদের ধুনিয়াকে চাও। ক্রেটাখনৰ আস্কিং প্রাইস হৈ গ'ল 7,95,000 অনলি, যিটো অন দ্য টেবল অলপ নেগোসিয়েবলো হৈ যাব আৰু ফাইনেন্সৰ ফেচিলিটিজ এইখন গাড়ীত এভেইলেবল আছে। মিনিমাম 4 বছৰৰ কাৰণে গাড়ীখন লোন হৈ যাব আৰু ডাউন পেমেণ্ট হিচাপে প্ৰায় 2,00,000 to 2,20,000 মান টকা ডাউন পেমেণ্ট দিলে হৈ যাব। গতিকে সোনকালে ডিলাৰলৈ আহক আৰু এইখন গাড়ী এবাৰ টেষ্ট ড্ৰাইভ এটা লওক আৰু যদি মনোপচন্দ হয় নিজৰ কৰি ঘৰলৈ লৈ যাওক। আৰু এখন গাড়ী আমাৰ মাজত বৰ্তমান সময়ত নতুনকৈ ষ্টকত আহিছে, ৰেনল্ট ডাষ্টাৰ পেট্ৰল ভেৰিয়েণ্টৰ হয়, 2013 মডেলৰ। এই গাড়ীখনো অতি ধুনীয়া হৈ আছে, গতিকে এইখন গাড়ী এবাৰ আপোনালোকে প্ৰথমে ধুনীয়াকৈ চাই লওক। এইখন গাড়ীটো এচি পাৱাৰ ষ্টেং, গোটেই 4খন পাৱাৰ উইণ্ড, মিউজিক চিষ্টেম সকলোবিলাকে আছে গাড়ীখনত আৰু এলো হুইলো ইনবিল্ড হৈ আছে। গতিকে ইণ্টেৰিয়ৰটো এবাৰ আপোনালোকে চাওক, ইণ্টেৰিয়ৰটো বহুত ধুনীয়া হৈ আছে। হিচাপে এই ডাষ্টাৰখন অনলি 66,000 কিলোমিটাৰ চলিছে আৰু আস্কিং প্ৰাইচ হিচাপে ক'বলৈ গ'লে গাড়ীখনত 4,20,000 টকাৰ ৰেট লগোৱা হৈছে, যিটো অন দ্য টেবল অলপ নেগচিয়েবলো হৈ যাব আৰু এইখন গাড়ীটো ফাইনেন্সৰ ফেচিলিটিজ এভেইলেবল আছে। মেক্সিমাম 2,000 to 2,000 কাৰণে লোন হৈ যাব, যিহেতু 2013 চনৰ গাড়ী হয়। গতিকে সোনকালে ডিলাৰলৈ আহক আৰু এইখন গাড়ীও আপোনালোকে এবাৰ চাওক। আৰু এখন অতি ডিমাণ্ডেবল গাড়ী, যিটো কাষ্টমাৰে বিচাৰে, এল্টো কেটেন 2014 চনৰ হয়, সেই গাড়ীখনো বৰ্তমান আমাৰ লগত আছে। গতিকে আহক সেইখন গাড়ী এবাৰ চাওঁ। এই গাড়ীখন অতি ধুনীয়া হৈ আছে, গতিকে এবাৰ আপোনালোকে ফ্ৰণ্টৰ পৰা লৈ গাড়ীখন ধুনীয়াকৈ চাওক। হিচাপে গাড়ীখন অনলি 68,000 কিলোমিটাৰ চলিছে আৰু ফিচাৰ্ছৰ ফালৰ পৰা এচি পাৱাৰ ষ্টেং সকলোবিলাকে আছে গাড়ীখনত আৰু গাড়ীখনৰ ইণ্টেৰিয়ৰটো ধুনীয়া হৈ আছে। গতিকে এবাৰ আপোনালোকে ইণ্টেৰিয়ৰটো চাওক। এই এল্টো কেটেনখনৰ আস্কিং প্ৰাইচ হৈ গ'ল 2,35,000 অনলি, যিটো অন দ্য টেবল অলপ এইখনো নিগচিয়েবল হৈ যাব আৰু মিনিমাম 3 বছৰৰ কাৰণে এইখন গাড়ী হৈ যাব আৰু মিনিমাম ডাউন পেমেণ্ট হিচাপে দিবলৈ গ'লে এখন গাড়ীত প্ৰায় 1,00,000 টকা ডাউন পেমেণ্ট দিলে হৈ যাব। গতিকে ডিলাৰলৈ আহক আৰু এখন গাড়ী এবাৰ আপোনালোকে। আৰু এখন গাড়ী আমাৰ মাজত ষ্টকত আছে, i10 2010ৰ এণ্ডৰ হয়। এই গাড়ীখনো অতি ধুনীয়া হৈ আছে, ফুল অৰিজিনেল পেইণ্টত আছে গাড়ীখন। গতিকে এইখন গাড়ী এবাৰ আপোনালোকে ধুনীয়াকৈ প্ৰথমে চাওক। অনলি 68,000 কিলোমিটাৰ চলিছে আৰু ফিচাৰ্ছৰ ফালৰ পৰা এচি পাৱাৰ ষ্টেং, 2খন পাৱাৰ উইণ্ড সকলোবিলাকে আছে গাড়ীখনত আৰু ইণ্টেৰিয়ৰটো ধুনীয়া হৈ আছে। গতিকে ইণ্টেৰিয়ৰটো আপোনালোকে এবাৰ প্ৰথমে চাওক।
এটেন খন আস্কিং প্রাইস হৈ গল 1,85,000 অনলি যেটো অন দা টেবল অলপ নেগোসিয়েবল হৈ যাব গতিকে এখনকালে ডিলাৰ লৈ আহক আৰু এখন গাড়ী এবাৰ চাওক যেহেতু এখন 2010 চনৰ গাড়ী হয় গতিকে এখন গাড়ী ফাইনেন্স নহ'ব কেছতে ল'ব লাগিব আহক ডিলাৰ লৈ আৰু চাওক এবাৰ এখন যদি আমাৰ এই ভিডিঅ'বিলাক চাই আপোনালোকে ভাল পায় তেনেহ'লে চেনেলটো লাইক শ্বেয়াৰ আৰু ছাবস্ক্রাইব কৰি দিব বুলি আশা ৰাখিলোঁ যাতে আহিবলগীয়া দিনত আকৌ নতুনকৈ আপডেটবোৰ আপোনালোকৰ মাজলৈ আনি থাকিব পাৰোঁ গাড়ীবিলাকৰ ৰিলেটেড কিবা কুৱাৰী থাকিলে তলৰ কমেণ্ট বক্সত গৈ মোক কমেণ্ট কৰিব পাৰিব আৰু মোৰ পাৰ্চনেল নম্বৰত মোক ফোনো কৰিব পাৰিব খালি আপোনালোকে ফোন কৰিলে চাব যাতে 9:30ৰ পৰা 10টা বজাৰ ভিতৰতে ফোন কৰে বহুতে ৰাতি 12টা বজাতো ফোন কৰি দিয়ে গতিকে 12টা বজাত মোৰ ফোনটো অফ থাকে নৰ্মেলি গতিকে 10:30টা বজাৰ ভিতৰতে আপোনালোকে ফোন কৰিব পাৰিব আৰু ইয়াকে কৈ আহিবলগীয়া দিনত আকৌ নতুনকৈ আপডেটবোৰ আপোনালোকৰ মাজলৈ আনি থাকিম থেংক ইউ বাই বাই